গুড ইভিনিং এভরিওয়ান, নমস্কার প্রিয় বন্ধু বান্ধবী সকল। এবছৰত আমি 100টা বন্ধুত্ব গঢ় দিয়াটো ডাঙৰ কথা নহয়, কিন্তু 100 বছৰত এজন বন্ধুত্ব অটুট ৰখাটো ডাঙৰ কথা। প্রিয় বন্ধু বান্ধবী সকল, মোৰ নাম ইলিয়াস আৰু মোৰ চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি বিদায় সভাত কেনেকৈ ভাষণ বা মনৰ ভাৱ প্ৰকাশ কৰিব লাগে সেয়া আজি আমি আলোচনা কৰিম। গতিকে আমি আৰম্ভ কৰোঁ। পৰম শ্ৰদ্ধাৰ মোৰ শিক্ষাগুৰুসকল, মৰমৰ ভাই ভণ্টী তথা মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি এই বিদায় পৰ্ব অনুষ্ঠানত মোৰ মনটো অলপ সেমেকা লাগিছে, কিন্তু নিজকে বৰ গৌৰৱ অনুভৱ কৰিছোঁ, কাৰণ মই এখন আগশাৰী শিক্ষানুষ্ঠানৰ এজন শিক্ষাৰ্থী। প্ৰিয় বন্ধু বান্ধৱীসকল, জীৱন মানেই হৈছে কিছু স্মৃতি, আৰু এখন ভাল জীৱন তেতিয়াহে হয় যেতিয়া স্মৃতিবোৰৰ সংগ্ৰহ হয়। গতিকে এইখন শিক্ষানুষ্ঠানে মোৰ যি মধুৰ স্মৃতি দিলে সেয়া অতুলনীয়। আমাৰ শিক্ষাগুৰুসকল, প্ৰতিজন কৰ্মকৰ্তা আমাৰ বাবে যি অৱদান আগবঢ়ালে সেই ঋণ আমি কেতিয়াও পৰিশোধ কৰিব নোৱাৰোঁ। স্কুল জীৱনৰ আটাইতকৈ শ্ৰেষ্ঠ উপহাৰ হৈছে বন্ধু বান্ধৱ। মই বৰ সুখী অনুভৱ কৰোঁ এনেকুৱা ভাল বন্ধুবৰ্গৰ লগ পোৱাৰ বাবে। এইখন অনুষ্ঠানৰ আটাইতকৈ মধুৰ স্মৃতি মোৰ প্ৰতিজন সহপাঠী বন্ধু বান্ধৱীৰ সৈতে জড়িত হৈ আছে। জীৱন যিমানেই কঠোৰ নহওক, আমাৰ বন্ধুত্ব যাতে চিৰযুগমীয়া হয়, অতীতক বিদায় আৰু নতুনক আদৰি লোৱা প্ৰকৃতিৰ চিৰাচৰিত নিয়ম। এতিয়া সময় আৰম্ভ হ'ব নতুন শিক্ষানুষ্ঠান। মই আশা কৰোঁ আমি প্ৰত্যেকেই নতুন শিক্ষানুষ্ঠানৰ প্ৰতি ভয় ভাৱ নাৰাখি বৰঞ্চ প্ৰত্যক্ষভাৱে মোকাবিলা কৰি জয়ী হ'ম। সদৌহকত মহান শিক্ষকসকলৰ প্ৰচেষ্টা, কষ্ট আৰু ত্যাগৰ যি মহিমা, সেয়া সঁচাকৈ অতুলনীয়। তেওঁলোকৰ প্ৰচেষ্টাৰ ফলত আমি আজি চকু মেলিব পৰা হৈছোঁ। মই আশা কৰোঁ আমাৰ শিক্ষকসকল যেন চিৰযুগমীয় হয় আৰু তেওঁলোকৰ ভৱিষ্যত জীৱন যাতে মংগল হয়, তাৰ বাবে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। গতিকে থেংক ইউ ছ' মাছ ফৰ ৱাচিং। গতিকে এইখিনিতে আপোনালোকক জনাব বিচাৰোঁ, যিসকলে ভাষণ দিব সেইসকলে মোৰ এই ভাষণটো কপি পেষ্ট নকৰিব। আপোনালোকে নিজা ধৰণে সজাই পকাই আপোনালোকে ভাষণ প্ৰদান কৰিলে সেই যি মাধুৰ্য, ভাষণৰ যি বা কথা কোৱাৰ যি স্পষ্টতা, সৃজনশীলতা, এই গুণবোৰ প্ৰকাশ পাব। গতিকে আপোনালোকে নিজে নিজৰ চিন্তা ধাৰণাৰে আহোঁতে আপুনি যিটো পথ প্ৰশস্ত হ'ব মোৰ এই ভাষণটোৰ পৰা, কিন্তু আপোনালোকে নিজাববীয়াকৈ অলপ নিজৰ যি মনৰ কথা আছে আপুনি আপোনাৰ বন্ধুবৰ্গৰ নাম উচ্চাৰণ কৰিব পাৰে বা আপোনাৰ প্ৰিয় শিক্ষকৰ নাম ল'ব পাৰে বা মধুৰ কোনো স্মৃতি থাকিলে সেই স্মৃতি ইয়াতে শ্বেয়াৰ কৰিব পাৰে। গতিকে এনেকুৱাকৈ আপোনাৰ ভাষণ বা আপুনি স্পীচটো দিলে সেয়া যথেষ্ট ভাল হ'ব। আৰু শেষত আপোনাৰ শিক্ষকসকলক প্ৰশংসা কৰি শিক্ষকসকলৰ প্ৰতি আপোনাৰ যি শ্ৰদ্ধা, সেই শ্ৰদ্ধা জনাই তেওঁলোকৰ ভৱিষ্যত জীৱন মংগলৰ প্ৰাৰ্থনা কৰি, আৰু আপোনালোকৰ এই ফেয়াৰৱেলটো অনুষ্ঠান যাতে এনেকুৱাকৈ উদযাপন কৰা হয় যাতে ভৱিষ্যতত এই ফেয়াৰৱেলটো অৰ্থাৎ বিদায় হ'বটো, বিদায় পৰ্বটো চিৰযুগমীয়া হয়। চ' ডেট ইজ অল এবাউট। থেংক ইউ ছ' মাছ ফৰ ৱাচিং অফ মাই ভিডিঅ'। আই হোপ দিছ উইল হেল্পফুল ফৰ ইউ এণ্ড থেংক ইউ। আমি এনেকুৱা আৰু বিভিন্ন ধৰণৰ ভাষণ বা স্পীচ আপোনালোকৰ মাজত লৈ আহিম, গতিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।